সুদেলাইভৰ বিশেষ অনুষ্ঠান সময় সুখ দুখ ইত্যাদিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, আজি আমাৰ সৈতে কথা পাতিবলৈ উপস্থিত আছে অসমৰ ভ্ৰাম্যমান নাট্যজগতৰ দুগৰাকী তাৰকা। 2018-19 নাট্যবৰ্ষত হেঙুল থিয়েটাৰৰ মঞ্চত নাট্য অভিনয় কৰি ইতিমধ্যে সকলো দৰ্শকৰ মন মোহিত কৰিছে। অসমৰ সকলোৰে মৰমৰ শ্ৰদ্ধাৰ শিল্পী অভিনেত্ৰী মাননীয় প্ৰাঞ্জনা দত্ত বাইদেউ, বাইদেউ নমস্কাৰ। নমস্কাৰ। আমাৰ সৈতে উপস্থিত আছে দৰঙৰ গৌৰৱ, ভ্ৰাম্যমান নাট্য জগতৰ এইবাৰ হেঙুল থিয়েটাৰত নাট্য অভিনয় কৰিছে মাননীয় চিন্ময় কটকী ডাঙৰীয়া, আপোনাক নমস্কাৰ জনাইছোঁ। আমাৰ সৈতে উপস্থিত আছে সাংবাদিক কবি গীতিকাৰ লোকেশ্বনৰ, আপোনাক নমস্কাৰ জনাইছোঁ। আৰু আমাৰ সৈতে উপস্থিত আছে ৰঘিল গোষ্ঠী গভৰা দলংঘাট দৰং জিলাৰ পশ্চিম দৰঙৰ এক স্বেচ্ছাসেৱী অনুষ্ঠান, আৰু সেই অনুষ্ঠানটোৰ আমন্ত্ৰণত হেঙুল থিয়েটাৰ গভৰা দলংঘাটত আমন্ত্ৰণ কৰা হৈছে। আৰু সেই থিয়েটাৰ আহ্বায়ক সমিতিৰ যিগৰাকী সম্পাদক মাননীয় অৰূপ হাজৰিকা তেওঁ আমাৰ মাজত উপস্থিত আছে। হাজৰিকা তেওঁ নমস্কাৰ। প্ৰথমে আপোনালোক সকলোকে অভিনন্দন জনাইছোঁ আমাৰ অনুষ্ঠানলৈ। আমি আচলতে এই যি দুগৰাকী তাৰকাৰ বিষয়ে আপোনালোকৰ আগত ক'লোঁ, আচলতে আপোনালোকক নতুনকৈ চিনাকি কৰি দিয়াৰ কোনো প্ৰয়োজন নাই, ইতিমধ্যে সকলোৱে জানেই। তথাপি আমি আজি এনেকুৱা দুটামান বিষয় পাতিম যি কেইটামান বিষয় আচলতে আমি কোনেও নাজানো, তেওঁলোকৰ গোপন অধ্যায় বুলি আমি ক'ব পাৰোঁ, যাৰ ঘৰুৱা কথা, সুখ দুখৰ কথা, কিছু অভিজ্ঞতাৰ কথা আমি পাতিম। গতিকে আমি প্ৰথমে বাইদেউৰ ওচৰলৈ আহিছোঁ। বাইদেউ, আপোনাকেই প্ৰথমটো আৰম্ভ কৰোঁ আজি অনুষ্ঠানটোৰ। আপুনি আচলতে আপোনাৰ আৰম্ভণিটো নাট্য জগতৰ লগত বা অভিনয় জগতৰ লগত কেনেকৈ আৰম্ভণি হ'ল অকণমান? সেইটো আচলতে খুব ইণ্টাৰেষ্টিং কথা। তাৰমানে মই ডান্স কৰিছিলোঁ, সত্ৰীয়া আৰু বিহু নাচিছিলোঁ, আৰু মই ভবাও নাছিলোঁ জীৱনত মই এক্টিং কৰিম বুলি, কেতিয়াও ভবা নাছিলোঁ। আৰু তাৰপাছত তেনেকৈ আমাৰ যেতিয়া অল আছাম কম্পিটিশ্যন হৈছিল গণেশগুৰিত, আমাৰ সত্ৰীয়া আৰু বিহু ডান্স হৈছিলে, অল আছাম কম্পিটিশ্যন হৈছিলে, তেতিয়া মহানন্দ শৰ্মা আছিল মেঘালী থিয়েটাৰৰ চুক্তিবদ্ধ হৈছিলে, আপোনাৰ 1998-99ৰ কাৰণে চুক্তিবদ্ধ হৈছিলে। আৰু তেতিয়া সেইখিনি সময়ত মানে অভিনেত্ৰীৰ খুব বেছি অভাৱ আছিলে, আৰু তেতিয়া তেখেতে মোক ডান্স তেওঁলোকে জাজ হিচাপে গৈছিলে, মোৰ খুব বেছি মনত আছে, জাজ হিচাপে গৈছিলে তেওঁ হেৰি সত্ৰীয়া নৃত্যৰ। তাৰপিছত তেওঁ মোক দেখিলে, তাতে দেখি তেতিয়া কৈছে, আহি পেলাই পিছত কৈছে, ওখ পাখ ছোৱালী এজনী ওলাইছে নতুনকৈ, কিন্তু তাই এক্টিং কৰে নাই নাজানো, কিন্তু ডান্স কৰে তাই দেখিছোঁ এনেকৈ তেনেকৈ, গতিকে তাইক আনিব পাৰোঁ। তাৰপাছতে আহিলে, আহি মোৰ ঘৰত দেউতাহঁতক ক'লে, দেউতাহঁতক কোৱাৰ পিছতে দেউতাই কৈছে, তাইতো এক্টিং কৰা নাই, তেওঁলোকে কৰিব পাৰিবনে নাজানো, তাই নাচে তেনেকৈ। তাৰপিছতে কৈছে, নাই আমি শিকাই লওঁ তেনেকৈ ক'লে। আৰু তেনেকৈয়ে মই গুচি গ'লোঁ এক্টিং কৰিবলৈ। কিমান চনৰ কথা সেইটো? সেয়া 1998-99 মেঘালয় থিয়েটাৰত চুক্তিবদ্ধ হৈছিলোঁ। আৰু তেতিয়া তেখেত তাতে গৈ মানে খুব ইণ্টাৰেষ্টিং, আৰু মানে মই খোজকাঢ়িব নাজানো ষ্টেজত, তাৰপাছতে লাইট ফেচ কৰিব নাজানো, অডিয়েঞ্চ ফেচ কৰিব, তেনেকুৱা বহুত ধৰণৰ কিছুমান প্ৰব্লেম আহিলে, যিটো মানে মোৰ বেছিক কোনো ট্ৰেইনিং নোহোৱাকৈ, প্লাছ অভিনয়ৰ অটো নজনাকৈ মই তেনেকৈ গুচি গ'লোঁ। আপুনি নাট্য অভিনয় থিয়েটাৰতে, গতিকে আৰু একচুৱেলি মই এইকাৰণেই পাৰিছোঁ নেকি, কাৰণ মই খুব বেছি ছিৰিয়াছ নাছিলোঁ এক্টিঙৰ কাৰণে, আৰু যদি ছিৰিয়াছ হ'লোহেঁতেন মই বেছি মানে অলপ হেৰি হৈ গ'লোহেঁতেন, কনচিয়াছ হৈ গ'লোহেঁতেন, তেতিয়া চাগে নহ'লহেঁতেন। আৰু এক্টিংটো যদি নাজানো, আৰু যিহেতু নাজানো অডিয়েঞ্চ যে ইমান থাকিব হলত, সেইখিনি মোৰ আইডিয়া নাছিলে। তাৰমানে যেতিয়া আমি গ্ৰাউণ্ডত যেতিয়া আমি কৰি আছিলোঁ, এনেকৈ যে অডিয়েঞ্চ থাকিব, এনেকৈ যে ফেচ কৰিব লাগিব, সেইখিনিও আইডিয়া নাছিলে। আৰু গতিকে গ্ৰাউণ্ডত মই খুব ধুনীয়াকৈ ভাবিছিলোঁ এনেকৈ হ'ব কিবা এটা, আমি যিবোৰ কৰোঁ ধৰক নাথাকে। আমি পাতিম আপোনাৰ অভিজ্ঞতাটোৰ কথা সুধিম, প্ৰথমবাৰ আপুনি দৰ্শকৰ মাজত কেনেকুৱা লাগিছিল সেইটো তাকে। আমি এইবাৰ চিনেমাৰ অলপ পৰিচয় লওঁ। আপোনাৰতো দৰঙত আগৰ পৰা আপুনি নাট্য অভিনয়ৰ লগত জড়িত হৈ আছে, তথাপি আকৌ আপোনাক যদি সুধোঁ আপোনাৰ আৰম্ভণিটো কেনেকুৱাকৈ হ'ল? আৰম্ভণি আগতে স্কুল লাইফত স্কুলত যেতিয়া পঢ়ি থাকোঁ, এতিয়া এনেই ফুৰচুৰীয়াকৈ কৰোঁ লগৰবিলাকৰ লগত, এইপিনে বহুত অভিজ্ঞতা আছে দেই, সৰুৰ পৰা অভিজ্ঞতা আছে, সেইটো এটা চখ, এতিয়া আৰু পেচা নহয়। তাৰপিছতে আফটাৰ কলেজ মানে তেতিয়া মই গুণাকৰ দেৱ গোস্বামীৰ ছাৰৰ তলত যেতিয়া প্ৰথম ৱৰ্কশ্বপটো কৰোঁ, আৰু তাতে স্কুলত আমাৰ যেতিয়া মুন্না ছাৰৰ লগত জড়িত হওঁ, নাটকৰ লগত ফুল্লি তেতিয়াৰ পৰা মই জড়িত। আপোনাৰ হবিয়ে আছিলে নাটক, নাটকত আমি আহিব বুলি না না ঘৰৰ পৰা প্লেন আছিলে? না, মোৰ ডিফেন্সত যোৱা ইচ্ছা আছিল, ডিফেন্সত। তাৰপিছতে আমাৰ দেউতা ঢুকাই থাকিল, ঘপককৈ ঢুকাই থাকিল, তাৰপিছতে সেইটো এডমিশ্যন নোহোৱা হৈ থাকিল। আৰু তাৰপিছতে পঢ়া শুনাৰ লগতে কিবা ইচি এক্সট্ৰা কাৰিকুলাৰ যাওঁতে যাওঁতে নাটকত সোমাই পৰিলোঁ। এই স্কুলত ড্ৰামাৰটো মেইন টাৰ্ণিং পইণ্ট মোৰ মুন্না ছাৰৰ। তাৰপিছত মই গুণাকৰ দেৱ গোস্বামীক পালোঁ, আৰু তেখেতৰ লগত যেতিয়া মই ৱৰ্কশ্বপ কৰিবলৈ আৰম্ভ কৰোঁ প্ৰথম, সেইটো 1995-1995ত যেতিয়া মই প্ৰথম গুৱাহাটীত আহোঁ, তেখেতৰ লগত মোৰ গুৰু তেওঁ গুণাকৰ দেৱ গোস্বামী।
সেই তেতিয়াৰ পৰা আজিলৈকে মই আৰু অভিনয় কৰি আছোঁ। প্ৰিয় দৰ্শক, আমি এনেধৰণৰ কথা পাতিম। আচলতে নাট্য অভিনয়ৰ জৰিয়তে আমি কোনো নাভাবোঁ যে জীৱিকা হ'ব পাৰে, কাৰোবাৰ কাৰণে জীৱনৰ জীৱিকা হিচাপে আমি অভিনয় ল'ব পাৰোঁ, এই কথাটো আচলতে আমি ইতিমধ্যে ভবা নাই। কিন্তু এইসকল তাৰকাক আমি যেতিয়া দেখিও, গতিকে এইসকল তাৰকা আমাৰ প্ৰেৰণাৰ উৎস, কাৰণ আমাৰ শিল্পীসকল ইতিমধ্যে ওলাই আহিছে, কণ কণ ল'ৰা ছোৱালীবিলাক ওলাই আহিছে, তেওঁলোকক আমি যদি অভিনয়টো শৈলীগতভাৱে উলিয়াই দিবলৈ পাৰোঁ, তেওঁলোক কিন্তু জীৱনৰ কাৰণে এটা তেওঁলোকৰ পথ হিচাপে বাছি ল'ব পাৰে, নিশ্চয় পাৰে। এইটো বাইদেউ আপুনি আচলতে কি ক'ব, অভিনয়টো যে পেচা হিচাপে ল'ব পাৰে, কিন্তু আমাৰ মানে পদ্ধতিগতভাৱে নিশিকাৰ কাৰণে অভিনয়টো বৰ কেতিয়াবা মাজতে হেৰাই যায় বহুতৰে, ভাল শিল্পীবিলাকৰ। আপুনি এতিয়া ধৰা আপোনালোকেও দেখিছে নতুন প্ৰজন্মতে বহুত ওলাই আহিছে, কিন্তু নতুন প্ৰজন্ম আহি এতিয়া মই ধৰক সুদীৰ্ঘ 8 বছৰৰ পিছত আহিছোঁ, মই যিটো চেঞ্জ ক'ব বিচাৰিছোঁ, মই এটা কথাই মই ক'ব বিচাৰিছোঁ, 8 বছৰ আগতে যেতিয়া যেনেকৈ ভাৰ্মমান ইয়াতে এৰি থৈ গৈছিলোঁ যিসকল শিল্পীৰ লগত, 8 বছৰ অহাৰ পাছত যি দেখিলোঁ একেখিনি শিল্পীয়ে আজি তিষ্টি থাকিব লগা হৈছে। সেই নতুন চাম কিয় অহা নাই, নতুন চামৰ দ্বাৰা এখন নাটক কিয় নহয়, নতুন চামৰ দ্বাৰা এখন থিয়েটাৰ কিয় নহয়, নহাৰ কাৰণ মই এটা মানে একাগ্ৰতা কম নেকি মই নাজানো, মই অলপ তেনেকুৱা মই অনুভৱ নিচিনা হয়, একাগ্ৰতা কম, সাধনা কম তেওঁলোকৰ, আৰু যে আজিকালি মানে যিটো সস্তীয়া মানে যিটো মানে পাব্লিচিটি তেওঁলোকে বিচাৰে, সস্তীয়া গ্লেমাৰ এটা বিচাৰে, তাত তেওঁলোকে ঢৌত উঠি ভাহি গুচি যায়। গতিকে যিটো প্ৰপাৰ যিটো হেৰি থাকে, বেছিক ট্ৰেইনিং থাকে, শিকিব লাগে, বা যিখিনি এইটো মানে প্লেটফৰ্ম এটা পায় শিকিবলৈ, আমিতো তেনেকৈয়ে শিকিছোঁ, এতিয়া আমিতো ক'তো বেছিক ট্ৰেইনিং লোৱা নাই, ইয়াতে শিকিছোঁ, এতিয়াও আমি শিকি আছোঁ। গতিকে শিকাৰ সাধনাটো চাগে ক'ৰবাতখিনি কম আছে বুলি মই নতুন প্ৰজন্মক কৈছোঁ দেই, মোৰ সমনীয়াক ক'ব যোৱা নাই বা মোৰ ছিনিয়ৰবিলাকক মই নকওঁ, কোৱাত মোৰ হেৰি অধিকাৰ নাই, কিন্তু নতুন প্ৰজন্মক এইকাৰণে কৈছোঁ যে অকণমান মই যিটো দেখিছোঁ তাৰমানে সেইটো ফালৰ পৰা মই কৈছোঁ, অকণমান যদি বেছিক ট্ৰেইনিংটো নহ'লেও আচলতে শিকাৰ আগ্ৰহটো থাকিলেই বহুত পাৰিব। প্ৰিয় দৰ্শক, আমি কথা পাতিম, আমাৰ সৈতে সাংবাদিক লোকেশ্যনত আছে, মই যদি আপোনালোকক এইটো কথাই সোধোঁ, ইফালে নাট্যশিল্পী আছে, সাংবাদিক উপস্থিত আছে, আপোনালোকে দেখিছে যে দৰ্শকসকল আপোনালোকে দেখিছে যে বিভিন্ন বাতৰি কাকতৰ বিশেষ পৃষ্ঠাত, সাংস্কৃতিক পৃষ্ঠাত বিভিন্ন নাট্য দলৰ এখন বা দুখন নাটক আমি ইতিমধ্যে বৰ বিশেষ ধৰণে প্ৰচাৰ দেখিবলৈ পাওঁ, যে আমি যদি এইবাৰ মীৰাবাই বুলি কওঁ, হেঙুলৰ মীৰাবাই নাটকখন আচলতে বহুল প্ৰচাৰ হৈছে, আমি সকলো বাতৰি কাকতত দেখিছোঁ। এই যিগৰাকী সাংবাদিকে সেই তথ্যটো দাঙি ধৰে বা সেই ষ্টৰিটো লিখিব, তেখেতে আচলতে খুব নিপুণ দৰ্শক হ'ব লাগিব, গতিকে তেওঁৰ দৰ্শক হিচাপে কি কি বিষয়ত আচলতে মন দিছে, আচলতে এগৰাকী সাংবাদিক হিচাপে আপোনাক যদি সেই প্ৰশ্নটো সোধোঁ, আচলতে এখন নাটক চাবলৈ হ'লে আপুনি সাধাৰণ দৰ্শককৈ ব্যতিক্ৰমভাৱে চাবলগীয়া হয়, কি ক'ব, কি ধৰণে চায়? যিহেতু নাটক ভ্ৰাম্যমান এটা গণমাধ্যম, আৰু গণমাধ্যমটোৱে আচলতে জনসাধাৰণৰ মাজলৈ লৈ যোৱাৰ ক্ষেত্ৰত সাংবাদিকতাৰ বিষয়ে এটা গুৰুত্ব আছে। সাংবাদিকে আচলতে প্ৰত্যেক বিষয়টো পুংখানুপুংখভাৱে যেতিয়া দৰ্শকৰ ওচৰলৈ বা পাঠকৰ ওচৰলৈ দাঙি ধৰে, তেতিয়া ভ্ৰাম্যমানেও এটা গতি ল'বলৈ সক্ষম হয়, কাৰণ নাটকটো আচলতে অকল অভিনয় এনেকুৱা কিছুমান নাটক থাকি যায় যিবোৰ আচলতে প্ৰচাৰ বিমুখ হৈ থাকে, খুব ভাল নাটক অথচ তেওঁলোকে প্ৰচাৰ নাপায়, সেইকাৰণে দৰ্শক বঞ্চিত হয়, গতিকে দৰ্শকক ভাল নাটকখন দিবৰ দায়িত্ব সাংবাদিকসকলৰ আছে। বহু ক্ষেত্ৰত আজি সাংস্কৃতিক সাংবাদিকতাৰ ক্ষেত্ৰত কিছু এটা আমি ভবাৰ ধৰণে নহয়, কেতিয়াবা ক'ৰবাত যদি কওঁ হয় কিছু পেইড নিউজ, মানে এনেকুৱা হয় যে নেকি পেইড নিউজ কৰে কোনোবাই, ধৰক ভাল নাটকখন নহ'লেও বেয়া নাটকখনকে হাইলাইট কৰিলে, এনেকুৱা হৈছে নেকি কিছু ক্ষেত্ৰত, কেতিয়াবা হৈ যায় অনুমান হয়, কিন্তু বহু ক্ষেত্ৰত এতিয়া আজিৰ তাৰিখত হেঙুলৰ যিখন নাটক আপোনাৰ মীৰাবাই, ভালটো ভাল ক'বই লাগিব, গতিকে এটা খুব ধুনীয়া বিশ্লেষণ এটা হৈছে, যাৰ কাৰণে দৰ্শকে মঞ্চক নাটকখন চাবৰ কাৰণে উঠি গৈছে, আপোনাৰ এই কথাটো চোৱাৰ পিছত অনুমান কৰে যে নাটকখন ভাল হৈছে, চোৱাকৈ বাতৰি কাকতৰ পৃষ্ঠাটো চাই। এই ক্ষেত্ৰত মই এটা কথা ক'ব বিচাৰিছোঁ, এইবাৰ মানে মীৰাবাইৰ ক্ষেত্ৰত কৈছোঁ, তাৰমানে আমি যেতিয়া আমি প্ৰচাৰ মানে অলপ প্ৰচাৰ আমাৰ কমো হৈছিলে আমাৰ হেঙুলৰ ফালৰ পৰা, কিন্তু আপোনালোকৰ নিচিনা সাংবাদিক নিষ্ঠাপন সাংবাদিকসকলে তাৰমানে নিজাকৈ আহি ফোন কৰি চাইছে যে মীৰাবাই চাওঁ আৰু তাৰপিছত আমি কমেণ্ট দিম, তেনেকৈ আপোনালোকৰ ক্ষেত্ৰতো কৈছোঁ, গতিকে তেওঁলোকে নিজাকৈ আহি তেওঁলোকে নিজাকৈ কমেণ্ট কৰি দিছে, আৰু তাৰ ফলত আজি ছ'চিয়েল মিডিয়াতে হওক বা যিমান নিউজ চেনেল হওক বা ইউটিউব চেনেলতে হওক, মীৰাবাই একচুৱেলি হেঙুলে প্ৰচাৰ কৰা না, আপোনালোকৰ নিচিনা সাংবাদিকসকলে কৰিছে, ধন্যবাদ, সকলোৰে সহযোগিতা লাগিব এখন নাটক উঠিবৰ কাৰণে। এইখিনি এটা প্ৰশ্ন উঠাবনে, আপুনি যেতিয়া ক'লে কেতিয়াবা পেইড নিউজৰ ক্ষেত্ৰত আচল নাটকখন পৰি যায়, এই ক্ষেত্ৰত এটা প্ৰশ্ন আহিছে আপোনালোকলৈ, মই প্ৰশ্নটো ঠেলি দিম, আচলতে বৰ্তমান সময়ত যিবিলাক নাট্য দল ওলাই আহিছে, সেই নাট্য দলবিলাকে আচলতে কিছু সংখ্যক দৰ্শক, ৰুচিপূৰ্ণ দৰ্শক, আচলতে কিছু সংখ্যক দৰ্শক আজিকালি হেৰুৱাইছে নেকি বাৰু, অৰ্থাৎ মই এইটো ক'বলৈ বিচাৰিম,
আগৰ যিসকল নাট্যকৰ নাটক আছিল মহেন্দ্ৰ বৰঠাকুৰে হওক ভৱেন্দ্ৰ শইকীয়াদেৱৰ নাটকেই হওক সেই নাটকবিলাক আজিকালি নলয় কিয় মানে এই নাটক নচলে বুলি আচলতে বহুতে কয় যে এই এইখন নাটক নচলে মই যদি এখন দীনবন্ধু নাটকখনৰ কথাই কওঁ নীলকণ্ঠ নাটকখনৰ কথাই কওঁ আজি যদি প্ৰযোজক বা দৰ্শকক সোধা হয় এই এইখন নচলিব আদতে এই ধৰণৰ ধাৰণা এটাই মানে কিছু দৰ্শকক হেৰুৱাইছে নেকি বুলি আপুনি ভাবে নেকি এটা কথা নাটক পৰিৱেশটো সলনি হ'বই সেইটো কোনো ধৰি ৰাখিব নোৱাৰে আগতে নহয় এতিয়া আগতেও নাটক হৈছিল এতিয়াও নাটকে হ'ব দৰ্শকসকলৰ হয়তো তেওঁলোকৰ আপগ্ৰেশ্যন যিটো হৈ আছে ডে বাই ডে হয়তো তেওঁলোকে হ'লে মোবাইল চেটৰ দামবিলাকত দেখা নাই সেইটো নহয় যে দীনবন্ধু যদি আজিৰ পৰা আজিও চাব ভাল বস্তু মানুহ খাবই সেই যিমানে যি নহওক হয়তো দহজনে খাব এশজনে নাখাব কিন্তু দৰ্শক কমাৰ যিটো মানে যিটো মানে কাৰণ সেই কাৰণটো নাটকৰ নাটক বুলি মই নাভাবোঁ হয়তো তেওঁলোকে নাটক চিকে চলি আছে হয়তো তাতে নতুনত্ব তেওঁলোকে পোৱা নাই নিশ্চয় এনেকুৱা এটা হ'ব পাৰে নেকি যে আচলতে নাট্য অভিনয় গাঁও অঞ্চলত বেছিকৈ হয় থিয়েটাৰবিলাকৰ চহৰতো হয় কিন্তু গাঁৱতো সমান্তৰালকৈ হয় কিন্তু আজিকালি নাটকৰ পটভূমিটো আচলতে গাঁৱৰ পৰা চহৰমুখী হৈছে যিটো আমি মঞ্চ সজাব বা নাটকৰ স্ক্ৰিপ্টখনে যিটো বিচাৰে এখন আটক ধুনীয়া ঘৰ দুডাল দুমহলীয়া ঘৰ খুব ডাঙৰ আভিজাত্য চিন এটা দেখাৰ ফলত গাঁৱৰ ছবিখন হেৰাই যোৱা মানে এইটো মানে এটা কথা হৈছে নতুন প্ৰজন্ম এতিয়া ইণ্টাৰনেট হাতে হাতে আছে বলিউড বলিউড তেওঁলোকে চাই আছে গতিকে সস্তীয়া বস্তুৰে বা তুলুমূলক বস্তুৰে তেওঁলোকে আমি আকৰ্ষণ কৰিব পৰা নাই আৰু আমি নোৱাৰোঁ আৰু এইকাৰণে নোৱাৰোঁ তেওঁলোকে ইণ্টাৰনেটত ইমান বেছি ভিজিয়া মই কেতিয়াবা আমি এক্টিং কৰিলে দেখোঁ তাৰমানে অঁ তাৰমানে আমি দেখোঁ তাৰমানে কেতিয়াবা এক্টিং কৰি থাকে হয়তো মাক দেউতাকে জোৰ কৰি লৈ আহে কিন্তু দেখোঁ যে মোবাইলত ব্যস্ত হৈ থাকে আমি ইয়াৰ পৰা দেখোঁ অঁ ইণ্টাৰেষ্ট নাই গতিকে তেওঁলোকক নতুন প্ৰজন্মটোক আমি ইণ্টাৰেষ্ট কৰিবৰ কাৰণে গতিকে ইণ্টাৰেষ্টিং বস্তু কিছুমান আমি সোমাই দিব লাগিব দীনবন্ধুখনে যদি আমি কৰোঁ সেই দীনবন্ধুখনে মেইন এই পইণ্টটো ৰাখি পেলাই তাৰ ওপৰত কি বস্তু ৰিলেটেড কৰিলে নতুন প্ৰজন্ম আকৰ্ষিত হ'ব আমি সেইটো বেছি গুৰুত্ব দিব আচলতে এই ক্ষেত্ৰত প্ৰযোজকসকলৰ দায়িত্ব থাকিব গাঁৱৰ পটভূমি হেৰাই যোৱা কথাটো যে এটা কাহিনী নাটকখন কাহিনীলৈ হয় কাহিনীটো যিবিলাক কাহিনী আমি নাটকত প্ৰেজেণ্ট কৰোঁ সেইবিলাক বাস্তৱ জীৱনৰ কাহিনী বাস্তৱ আননেচাৰেল কাম কেতিয়াবা এক্সপেৰিমেণ্টেল কিছুমান আননেচাৰেল কাম দেখুওৱা হয় কিন্তু সেইটো বেলেগ চিভিল স্ক্ৰিপ্ট বেলেগ কিন্তু পটভূমি গাঁও চহৰ বুলি ক'লে এতিয়া মাক দেউতাকৰ কাজিয়াটো গাঁৱতো লাগে চহৰতো লাগে গিৰিয়েক ঘৈণীয়েকৰ কাজিয়াটো চহৰতো লাগে গাঁৱতো লাগে গতিকে সেইটোক লৈ কিন্তু এফেক্ট হোৱা মই নিশ্চয় নিশ্চয় আমি কথা পাতিম আমাৰ সৈতে উপস্থিত আছে আৱায়ক সমিতিৰ সম্পাদক আপুনি আচলতে বহু সময়ত দেখা যায় থিয়েটাৰ আৱায়ক যিবিলাক সমিতি থাকে আৱায়ক কমিটিবিলাকে বহুত কষ্ট কৰি এখন থিয়েটাৰ আহ্বান কৰে আৰু চুক্তিবদ্ধ হৈ এটা দলৰ মূল মালিক বা তেওঁ যিটো স্বত্বাধিকাৰী তেওঁৰ লগত আচলতে চুক্তিবদ্ধ হয় সেই আপোনালোকে নাটক আমন্ত্ৰণ কৰাৰ ক্ষেত্ৰত বা সেই সময়ছোৱাত বা আগতেই যি প্লেনিং কৰে এবছৰ আগতেই আমি অহা বৰ্ষত এই নাটকখন মাতিম প্ৰথমে বাৰু আপোনাৰ পৰা জানো হেঙুল থিয়েটাৰখনটো কিয় বাছি ল'লে নাই প্ৰথম কথাটো হ'ল এখন থিয়েটাৰ আমাৰ নিচিনা গাঁৱলীয়া অঞ্চলত থিয়েটাৰ এখন মাতিবলৈ কাৰণে আমি মোটামুটি এবছৰৰ পৰা প্ৰস্তুতি কৰিব লাগে এবছৰৰ পৰা প্ৰস্তুতি কৰি কমিটিৰ লগত মানে থিয়েটাৰ কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰি একদম বেনাৰিং পষ্টাৰিঙৰ শেষৰ আঠাটো মৰালৈকে আমাৰ মানে আজি তাৰিখত থিয়েটাৰখন হৈ নোযোৱালৈকে আমাৰ মূলত এটা বিৰাট বোজা এটা থাকে তাৰোপৰি কৰ্তৃপক্ষৰ লগত আমাৰ বুজাবুজি এটা মানে নিৰ্ধাৰিত চুক্তি এটা হয় সেইখিনি ফিল আপ কৰাৰ আমাৰ দায়িত্ব এটা থাকে গতিকে সেইখিনি ফিল আপ নোহোৱালৈকে আমাৰ কিন্তু যথেষ্ট চিন্তা আচ্ছা আমি ইতিমধ্যে ধৰক আমি এই আমাৰ গভৰা দল অঞ্চলত আমি যি ৰগেল গোষ্ঠী এবাৰ হেঙুল থিয়েটাৰ মাতিলোঁ ইয়াৰ আগতে আমি বিভিন্ন থিয়েটাৰ সমিতিবিলাকৰ লগতো জড়িত হৈ আছোঁ কিন্তু যদি আমি হেঙুল থিয়েটাৰৰ ফালে চাওঁ হেঙুল থিয়েটাৰে কিন্তু বছৰে বছৰে প্ৰকৃত যি নাটক নাটকৰ যিটো মানে অসমীয়া সমাজ জগতত যি নাটকৰ আচল পৰিৱেশটো সেইটো কিন্তু হেঙুল থিয়েটাৰৰ পৰা আমি পাইছোঁ আমাৰ ওচৰত আগতে বাইদেউ আছিলে অষ্টপথ অষ্টপথ নাটকখনে আমাৰ এই পশ্চিম দৰং অঞ্চলৰ আমাৰ প্ৰজন্মৰ মানুহৰ প্ৰত্যেকৰ মুখে মুখে আছে চিন্মদা আছে আৰু মঙলদৈ দীপজ্যোতি চৰিয়াৰ মুখ্য আকৰ্ষণৰ কাৰণ আমি চিন্ময়দা বছৰৰ পৰা পাইছোঁ আজি বহুত ভাল লাগিছে বহুত দিনৰ মূৰত লগ পাইছোঁ আগতে মঙলদৈত এনেই দেখা পাই থাকোঁ আমি যেতিয়া বিভিন্ন কামত ব্যস্ত আছিলোঁ তেতিয়া চিন্ময়দাক লগ পাইছিলোঁ তাত ৰাজকুমাৰ আছে ৰাজকুমাৰে বহুত ভাল অভিনয় কৰিছে দেৱাশ্ৰী আছে দেৱাশ্ৰীৰ লগত আজিৰ দিনত আমাৰ
মানে ভাল কথা বতৰা হৈছে মূলত অভিনেতা অভিনেত্রী বা আমাৰ নাটৰ শৈলীটো চাই আমি পছন্দ কৰিছো নিশ্চয় প্ৰিয় দৰ্শক আমি আৰু আকৰ্ষণীয় কথা কেইটামান পাতিবলৈ লাগিব এলোকৰ বিভিন্ন অভিজ্ঞতা হৈছে তিতা মিঠা নাট্য জগতৰ লগত জড়িত থাকি আচলতে হাস্যকৰ বহুত ঘটনা ঘটিছে আৰু তেওঁলোকৰ আচলতে তিতা অভিজ্ঞতাও আছে নিশ্চয় এই সম্পৰ্কে কথা পাতিম তেওঁলোকৰ মুখেৰে আচলতে গীতৰ কলেও শুনিম তেওঁলোক অকল অভিনেতাই নহয় গীতো গাব জানে আমি এইখিনিতে লৈছো অকণমান বাণিজ্যিক বিৰতি Good treatment relies on good diagnosis. Who better than Apollo Diagnostics, the chain most trusted by doctors to assure you of quality and timely results. Visit an Apollo Diagnostics center near you or try a free home sample collection and get results at your doorstep. Mongolia manu etu pau. Tenle Apollo Diagnostics center tu yate lo ahisu aru yate bahut facility ase free home collection ase everything ase. চ' এইটো ভাবি কিনে মংগলীয় মানুহেও এইখিনি লাভ পাওক সেইকাৰণে এপ'লৰ কাৰণে ইয়াতে খোলা পেথলজিকেল টেষ্ট হয় এইখিনি গোটেইখিনি আমি কল নাও 8473832318 নাও এট মংগল ডয় ডৰং নমস্কাৰ আমি বিৰতিৰ পিছত পুনৰবাৰ আহিছোঁ সময় সৌদকি ইত্যাদি অনুষ্ঠানলৈ এইবাৰ আমি আচলতে অকণমান মনোৰঞ্জন কৰিম আমি অলপ ছিৰিয়াছ মেটাৰ এটা পাতিলোঁ ছিৰিয়াছ বিষয় এটা পাতিলোঁ আমি এইবাৰ অলপ মনোৰঞ্জনৰ বিষয়ে পাতিম অভিজ্ঞতাৰ কথা পাতিম বাৰু আপোনালৈ মই প্ৰথম কথাটো সুধিম আপোনাৰ ইমান দীঘলীয়া পৰিক্ৰমাত খুব ভাল লগা আমিও ভাল লাগিব শুনি এনেকুৱা এটা সৰু অভিজ্ঞতা কওকচোন সৰু অভিজ্ঞতা মানে মই প্ৰথম অভিজ্ঞতাটোৱে ক'ম আৰু সেইটো মই এতিয়ালৈকে মনত আছে প্ৰথম কথা হৈছে তেনেকৈ ষ্টেজত আহিছিলোঁ কৰিবলৈ হাঁহি ৰখাব নাজানো তাৰমানে এতিয়াতো বহুত শিকিছোঁ বাৰু হয়নে শিকিছোনে নাই এতিয়া বহুত শিকিছোঁ তথাপি ওলাই তথাপি হাঁহি ৰখাব শিকিছোঁ প্ৰথমতে হাঁহি ৰখাব পৰা নাছিলোঁ মহানন্দ শৰ্মা আছে বিৰাট ক্লাইমেক্স চিন এটা চলি আছিলে আমাৰ মানে দক্ষিণ পাৰৰ সিপিনে হৈছে ৰাতি 10:00-11:00 বজাত আৰম্ভ হয় আৰু বিৰাট ঠাণ্ডাৰ দিন আছিলে তেনেকৈ হেৰি কৰিছিলোঁ শ্ব' কৰিছিলোঁ তাৰপিছতে ৰাতি শ্ব' আমাৰ হেৰি আধামান যাওঁতে আমাৰ ধৰ 12:30-12:00 বাজিছে আৰু তাৰপিছত ল'ৰাবিলাকৰ টোপনি টোপনি আৰম্ভ হৈ গৈছে আৰু ল'ৰাবিলাকৰ ছেটিং শ্ব' ল'ৰাবোৰ ভাগৰে থাকেতো ফাৰ্ষ্ট নাইটৰ নাটক তাৰপিছতে গৈ ওপৰত ল'ৰা এটা শুই আছিলে গম নাপাওঁ আৰু আমি গোটেইকেইটা ক্লাইমেক্স চিন মহাদায় ডাইলগ কৈ আছে সিপিনে মই আছোঁ ইপিনে আৰু জুৰি শৰ্মা বুলি ছোৱালী এজনী আছিল তাই তেনেকৈ আছে তাৰপিছতে মহাদায় বিৰাট ক্লাইমেক্স চিন একদম পূৰা ডাইলগ কৈ থাকোঁতে ওপৰৰ পৰা ল'ৰা এটা সৰি পৰিলে মানে তাৰমানে ইমান বেছি টোপনি গৈছে সি ওপৰৰ পৰা সৰি পৰিলে সৰি পৰা লাইটৰ ল'ৰা এটা সৰি পৰিলে ল'ৰাটো সৰি পৰোঁতে আৰু মই ঠামকৈ দেখিলোঁ নহয় মই এতিয়া কি কৰোঁ হাঁহিত থাকিব পৰা নাই তাৰপিছত ল'ৰাটো মানে সি আগতে থিয়েটাৰত থকাটো সি এতিয়া স্মাৰ্ট ল'ৰা হয় সি পৰিছে পৰিবলৈ আৰু অডিয়েঞ্চৰ পৰা চবকে এনেকৈ নমস্কাৰ দি বুলি গুচি গৈছে মজাত গুচি গৈছে আৰু তাৰপিছত মহাদায় ধুনীয়াকৈ ডাইলগ কৈ আছে এতিয়া মই কেনেকৈ কিয় তাৰপিছত ডাইলগ আছিলে মোৰ মইতো ক'ব পৰা নাই মই একদম বেক চাইড হয় হাঁহিছোঁ হাঁহি মানে কামটো পূৰা এনেকৈ তেনেকৈ আছে আৰু তাৰপিছত মহাদায় কৈছে এই ছেকেণ্ড ইয়াৰ অলপ বিৰাট ভিতৰুৱা গাঁও বহুত ভিতৰুৱা গাঁও গাঁৱৰ মানে মানুহঘৰ থাকিব দিছে মানুহঘৰ আচলতে থাকিবলৈ দিলে মানে বেলেগ ট্ৰিটমেণ্ট আৰু মানে গোটেই গাঁৱৰ ৰাইজ ৰৈ আছে বাছখন গোটেই বাছত অহা গৈছে বাছখন গোটেই গাঁৱৰ ৰাইজ ৰৈ আছে চাবলৈ আনিছোঁ আমি ভালো লাগিছে দেখিছোঁ আৰু নিজকে ডাঙৰটো নাৰাংটো লাগি গৈছে তেতিয়া থাকিবলৈ দিলে গ'লোঁ তেতিয়া মই দুজন আমি দুজন থাকোঁ ৰুমমেট মানুহঘৰ ফাৰ্ষ্ট ডে গ'ল তেওঁলোকে আমাক কিবা চাই এতিয়া ক'ব খোজে বা এনেকুৱা ফিল হৈছে তেওঁলোকে আমাক কথা পাতিব বিচাৰি আছে আমিও ফলকে তেওঁলোকে কথা পাতিব নিবিচাৰোঁ আমিও অলপ অসুবিধা পাইছোঁ ছেকেণ্ড ডে মানুহজনে কথা পাতি চাহ এটা দিলে ফাৰ্ষ্ট ডেও দিছে কথা পাতিব মানে চেলো বিচাৰি আছে বেছিকৈ দীঘলীয়াকৈ কথা পাতি বোলে তেওঁ বোলে এবাৰ আপোনালোকে এটা কথা কওঁনে কি এবাৰ আপোনালোকক চুই চাওঁনে চুই আমিতো বুজিব নাই চুই কিলে নহয় নহয় আমি চুই চাব বিচাৰিছোঁ মানে তেওঁলোকে যে মঞ্চত দেখা পায় তাতে মানে থিয়েটাৰ যোৱাই নাই তাতে ৰেডিঅ' চলা নাই তাৰমানে আমি যি তেতিয়া আজি ধৰক 2000 কিমানৰ কথা এনেকুৱা ভিতৰা গাঁও আমিতো আচৰিত হৈ গৈছোঁ কিছুমান কি কয় চোৱা তাৰপিছতে আৰু তেতিয়া মোবাইল চোবাইল নাই ফোন কৰিবৰ কাৰণে
গণমাধ্যম হিসাবে সাংবাদিকতার যে গণমাধ্যম, কিন্তু থিয়েটারখনে গণমাধ্যম হিসাবে খুব গুরুত্বপূর্ণ রোল লোকলগা হয়। গতিকে কি ধরনের রোল লো আপনি বিচার? গণমাধ্যম হিসাবে থিয়েটারের একটা গুরুত্বপূর্ণ ভূমিকা আছে, কারণ থিয়েটার এটা একটা মানে মঞ্চ, নাটকের মঞ্চ মানে এটা মঞ্চ, যে মঞ্চত আসলে মানুষক ইমানভাবে প্রভাবিত করব যে আসলে তেওঁলোকে কিনা একটা বিশেষ ধরনের বার্তা লই গিয়ে বহুত নাই। আমি বর্তমান প্রিয় দর্শক, আমি বর্তমান গভরা দলংঘাটৰ হেঙুল থিয়েটার নাট্য মঞ্চের তৃতীয় নিশার যখন মঞ্চ, তৃতীয় নিশার মঞ্চ ইতিমধ্যে সাজু হয়ে উঠিছে। আমি নাটক আরম্ভ হওয়ার আগ মুহূর্ত বহি আছো, কিন্তু এই মুহূর্তে আপনার জানালো আর এটা আপনার মুহূর্ত একটা কথা, আপনার অভিজ্ঞতার কথা সুদিম। আপনি দর্শক হিসাবে থিয়েটার বহু সরপরে নিশ্চয় চাইছে, কিবা অভিজ্ঞতা মনত আছে নাকি? অভিজ্ঞতা বলে কলে আসলে বহুত অভিজ্ঞতা আছে, তার ভিতর আমার সরুকালী অবস্থার কথা মানে কব খুঁজছি। আসলে আমি গাঁত বাস করো, গতিকে মানে গাঁর মানে গাঁরপর আমি আসলে নাটক চার যেটা পরিবেশ, সেই পরিবেশটা সরুপরে পাইছিল, মানে ধুনি দলংঘাট এইবিলাক আসলে নাটক যেটা মাতে, থিয়েটার যেটা মাতে, থিয়েটার চাবর কারণে আমার আসলে পয়সা না থাকে, ঘরের আমার পয়সা নিদিয়ে, গতিকে নাটক চাই পেলায় পয়সা খরচ করা তো নিবিচার, কারণ কিতাব পেন্সিল কিনি অনাটোই ডাঙর কথা। আমি কি এনেকুৱা যে নাটক তো এনেকুৱা যে বছর নাটক চাব লাগবে, দুখান থিয়েটার চাব লাগবে, গতিকে আমি পথারত এই যে ধান ওলায় ধান মানে থিয়েটারের সময়সত আসলে ধানবর কাটবলে হয়, তারপর এন্দুরে ধানবর কুটি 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 মানে গাঁতর ভিতর লই যায়, আর আমি কি করো যে এন্দুরের গাঁতর কোড়ে খান অনুসন্ধান করে ঘুরে যাওয়া আছে লোক যায় আছে ধান ধান দিয়ে যেখানে ধান হয় সেখানে আমি বিক্রি করো, আর বিক্রি করে পাওয়া পয়সা হয় থিয়েটার আমি চাই। আর তারপর তাতে গুরুত্বপূর্ণ কথা, আমি যেহেতু আমার পয়সার বড় কার্সিটি চলি থাকে, গতিকে আমাক কেজন মানুষে কলে গাঁৱৰ মানুহ যে এইবার থিয়েটারের টিকেট তোর থাকি দিবা, অহা বছর চাব পাৰিব মুকুন্দ থিয়েটার, এটা মুকুন্দ থিয়েটারের টিকেট মানে কিনিছো, কিনি নাটক চাবলে চাই আইলো, চার পিছন অল্প ছিঙিছে, আমি কিবাকে রাখিছো আর ছিঙা কই অলপমান অল্প ছিঙি করেছো, আনিছো আনি আঠা লগাই থই দিছো, পুরা থই বছরটা থই দিছো, নেক্সট বছর যেটা আমি নাটক আই থিয়েটার আইছে থিয়েটার চাবলে যাম, বাকিবিলাক থিয়েটার কাট নাটক টিকেট কাটার মানে মানে পুরা জোরদার চলিছে, আমার কথা তো আমার টিকেট আছে ইতিমধ্যে গতিকে এতিয়া আমি লই যাম টিকেটটো, এতিয়া মানে কি কৈছে যে এইটোতো নহ'ব নহয় যোৱা নাই অভিনেতাও নাই, কিন্তু টিকেটটো আমাৰ আছে, আমি মানে ইমান আগ্ৰহ আমি কেৱল নাটক চাম এই ধৰণৰ আমাৰ মানে নিশ্চয় নিশ্চয় ভাল লাগিল। মই মাজতে এটা কথা ক'ব বিচাৰিছোঁ, এই আপুনি যে সুধিলে গণমাধ্যমৰ কথাটো, মই হেঙুল থিয়েটাৰ এইবছৰ যিখন মীৰাবাই নাটক, এই মীৰাবাই নাটকখনে কিন্তু এটা সাংঘাতিক মেছেজ দিছে সমাজত, নারী সমাজৰ আজি আমাৰ পুৰুষ প্ৰধান সমাজত নারীর আচলতে ভূমিকা যেটো, সেইটো আপুনি মীৰাবাই চৰিত্ৰত অভিনয় কৰি যিটো মেছেজ দিছে সেইটো কিন্তু সাংঘাতিক সাংঘাতিক কাম এটা হৈছে এইবাৰ নাট্য জগতৰ কাৰণে, এইটো এটা সুখবৰ। মীৰাবাইখন মীৰাবাই আৰু এটা কথা আছে, মীৰাবাই যদি আমাৰ জাকজমকতা নাই, সস্তীয়া প্ৰচাৰ নাই, এটা বস্তু আছে যে আমি নতুন চামে আকৰ্ষণ কৰিব পৰা বস্তু এটাই আছে, ইয়াত বাস্তৱধৰ্মী কিছুমান বস্তু দেখুওৱা হৈছে, এগৰাকী নাৰীয়ে এৰোপ্লেন এখন দাঙি দেখুওৱা নাই, ইয়াতে হেলিকপ্টাৰ এখন দাঙি দেখুওৱা নাই, ইয়াতে ইয়াত এগৰাকী লাঠি এডালে মাটি মাৰি যিটো মানে হ'ব পাৰে বাস্তৱসন্মত এটা বস্তু দেখুৱাইছে মীৰাবাইখন, কিন্তু অসমৰ প্ৰত্যেকগৰাকী মহিলাই চোৱাটো মীৰাবাই আপুনি যেনেকে এটা নামৰে এগৰাকী নাৰীক প্ৰতিনিধিত্ব কৰিছে, কিৰণ বালাও তেনেকে আপোনাৰ সেনেকুৱা কিবা এটা মনত হেঁপাহ মানে নহয়, আচলতে কিৰণ বৰাৰ চৰিত্ৰটো তেনেকুৱাই আছিলে, প্ৰভুক হেৰি এটাৰ পৰা আছিলে, যেতিয়া মানুহে বেছি মানে দমন কৰিব যায় তেতিয়া নাৰীৰ চৰিত্ৰ তেনেকুৱা এটা প্ৰকাশ পায় যিটো হেৰি এটা আছে, আৰু মীৰাবাইটো তেনেকুৱাই এটা, আৰু গতিকে ভাল লাগে যেতিয়া দৰ্শকে মুখ নহয় সেই কেৰেক্টাৰটো চাব আহে, তাৰমানে এনেকুৱা নিচিনা লাগে যে মই বাস্তৱত হেৰি কৰিব পাৰিছোঁ, গতিকে ভাল লাগে আৰু নাজানো, কিন্তু চবেই চাব আহে, আয়ো বেছি দেৰি বৰ দুখ লাগিছে যে সঁচাকৈ হাজবেণ্ডে তেনেকৈ মাৰে নেকি বুলি চাবলৈ।
সময় আমাৰ শেষ হ'ব, আমি লাষ্টত তেখেতসকলৰ অকণ পৰিচয় ব্যক্তিগতভাৱে যদি সোধোঁ। চিনেমাটোৰ আপোনাৰ কথাটো ইতিমধ্যে আমি ক'লোঁ, দৰঙৰে সন্তান, তথাপি দৰ্শকসকলৰ কাৰণে এবাৰ কওকচোন আপোনাৰ ঘৰৰ ঠিকনাটোৱে হওক বা আপোনাৰ ঘৰৰ পৰিচয়টো এবাৰ। আমাৰ অৰিজিন মঙলদৈ, মোৰ জন্ম হৈছে ডুমডুমাত, আমাৰ ডাঙৰ দীঘল হৈছোঁ দেৰগাঁও, মই হায়াৰ ছেকেণ্ডেৰীলৈকে তাতে পঢ়া শুনা কৰিছোঁ, দেউতাই চাকৰি কৰিছিলে, কলেজ কৰিছোঁ মই মঙ্গল কলেজ। আপুনি ডিফেন্সৰ আশা ত্যাগ কৰি বাৰু মঞ্চত অভিনয় কৰি ফুৰিছে, মানে দেউতাই ঢুকাই থকা পাছত মোৰ লাইফৰ বিষয়টো সলনি এতিয়া সলনি হৈ গ'ল, টাৰ্ণিং পইণ্ট আপোনাৰ নাটকলৈ গুচি আহিল, টাৰ্ণ ল'লে। গতিকে আপুনি এতিয়া বৰ্তমান নাট্য জগতত থাকি আপুনি কেনেকুৱা অনুভৱ কৰিছে, এতিয়া পূৰা নিজকে সুখী আৰু সফল হৈছে বুলি ভাবিছেনে? নাই নাই, সফল হৈছে বুলি ভবা নাই, সফল হ'বলৈ চেষ্টা কৰি আছোঁ, ট্ৰাই কৰিছোঁ, তাৰ মাজত কিছু এচিভ কৰিছোঁ, কিছু কৰা নাই, কিছু হেৰুৱাইছোঁ, হেৰুৱা পোৱাৰ মাজতে চলি আছে, কিন্তু কষ্ট কৰিবলৈ এৰা নাই, কষ্ট কৰি। আপুনি গভৰা দলং ঘাটৰ পৰা 30 কিলোমিটাৰ দূৰ অহা যোৱা কৰিছে, সেইটো আমি আজি দৰ্শকসকলক ক'লোঁ, কিন্তু বাইদেউ আমাৰ গভৰা দলং ঘাটতে আছে, আমাৰ গ্ৰাম্যাঞ্চলৰ অৰ্থাৎ গভৰা দলং ঘাটৰ একেবাৰে জকাইচুকীয়া অঞ্চলৰ, যদিও সাংস্কৃতিক এটা অঞ্চল, এই জকাইচুকত থাকি আপোনাৰ আচলতে অভিজ্ঞতা কেনেকুৱা লাগিছে মানুহখিনি? অভিজ্ঞতা এনে ক'লে ধৰি লওক আপোনালোকে কোৱেশ্যন এটা কয় তিতা নে মিঠা বুলি কয়, কিন্তু আজি মই অভিজ্ঞতা ক'ব গৈছোঁ, মোৰ টেঙা অভিজ্ঞতা এটা হৈছে, টেঙা মানে সেইটো অভিজ্ঞতা নহয়, আজি মই খুব ৰবাব টেঙা খালোঁ, আচলতে পথাৰত বহি ৰবাব টেঙা খালোঁ, আমাৰ গাঁৱৰ ল'ৰা ছোৱালীবোৰ আহিছিলে, সিহঁতৰ লগত বহি 4টা ৰবাব টেঙা আনিছিলে, গোটেইকেইটা বহি একদম পিকনিক টাইপৰ বনাই খালোঁ, আৰু বিৰাট ভাল লাগিছে, আৰু যিবিলাক আতিথ্য মই পাইছোঁ বা যিবিলাক মৰম পাইছোঁ অকল ষ্টেজতে নহয় ঘৰত গৈও সকলোৱে দেখা কৰিছে, গতিকে ভাল লাগিছে, আৰু বিশেষকৈ ভাল লাগিছে নতুন ল'ৰা ছোৱালী, সৰু সৰু ল'ৰা ছোৱালী যিসকল আহিছে আচলতে দেখা নাযায় তেওঁলোকে আহিছে, মই নামটো সুধিছোঁ, কোৱাচোন মোৰ নাম কি, মোৰ নাম নাজানে, এটাই জানে কিৰণ পালা আৰু মীৰা পায়, যি কি নহওক তেওঁলোকে আহিছে, আগ্ৰহ এটা জমিছে যে নাটকৰ প্ৰতি, গতিকে সেইটোৱে ভাল লাগিছে আৰু খুব ভাল লাগিছে ইয়াৰ পৰিৱেশ। আপোনাৰ ব্যক্তিগত কথা যদি সোধোঁ, আপোনাৰ ঘৰ বৰ্তমান? মোৰ দেউতাৰতো অৰিজিনেল নলবাৰী, মাৰতো ইয়াতে মঙ্গলদৈ চপাই, আৰু মোৰ আমাৰ জন্ম গুৱাহাটীতে, তাতে পঢ়া শুনা গোটেইখিনি তাতে, তাৰপিছতে মোৰ ইনলজৰ ঘৰ আছে মোৰ হেৰি মাজুলী, কমলাবাৰী মাজুলী, মোৰ দুটা ল'ৰা, মোৰ স্বামী বৰ্তমান নাই, তেওঁ 4 বছৰ হ'ল ঢুকুৱা, বাকী ল'ৰা দুটাৰ লগতে মই দৰ্শক আমি বহু সময় কথা পাতিলোঁ আচলতে, আৰু বহু কথাই আছে আমাৰ পাতিবলগীয়া কথা, আমি পৰৱৰ্তী সময়ত আৰু কথা পাতিম। মাজতে মই এটা কথা, হয় যিহেতু আমি আচলতে সংবাদ মাধ্যমৰ সৈতে জড়িত, শিল্পীবোৰে মানে সাংবাদিকতা, অসমৰ বৰ্তমানৰ সাংবাদিকতা সম্পৰ্কত কেনেকুৱা ধাৰণা কৰে আচলতে আপুনি জানিবলৈ বিচাৰিছে? ঠিক আছে, মই আপোনালোকৰ প্ৰশ্নটো আহিছোঁ, সাংবাদিক সম্পৰ্কে আপোনালোকৰ ধাৰণাটো কেনেকুৱা? সাংবাদিক সম্পৰ্কে ধাৰণাটো মোৰ অলপ বেলেগ, বেলেগ মানে এইকাৰণেই বেলেগ চাগে, মই তেনেকুৱা জটিলতাত সোমোৱা নাই আজিলৈকে, আৰু মই যিটো দেখিছোঁ আজিলৈকে, মই যিখিনি কৰি গৈ আছোঁ, যিখিনি মই কাম কৰি কৰ্ম কৰি গৈ আছোঁ, তাত সাংবাদিকসকলৰ যথেষ্ট অৰিহণা আছে, তেওঁলোকৰ যথেষ্ট হেৰি, আপোনালোকে নিজেও গম পাইছে সেইটো ক্ষেত্ৰত, কিন্তু বৰ্তমান তেনেকুৱা কিছুমান চৰ্চাত আহে সাংবাদিকতাৰ ক্ষেত্ৰত, প্ৰশ্ন কিছুমান উঠে, কিন্তু সেই ক্ষেত্ৰত মই বিশেষকৈ অভিজ্ঞতা মোৰ নাই, মোৰ অভিজ্ঞতা ভালে সাংবাদিকৰ লগত, আৰু তেওঁলোকৰ যিটো অৰিহণা মোৰ জীৱনক লৈ বা মই কৰি অহা কামক লৈ, তাত ধৰক কোনো ধৰণৰ মোৰ চৰ্চাত যাবলগীয়া নাই, আৰু তেওঁলোকে খুব ধুনীয়াকৈ। মই অহাবৰ্ষত, মই এইটো কথাও ক'ব বিচাৰিছোঁ, অহাবৰ্ষত মই বৰদৈচিলাৰ লগত, নাট্যযুগৰ লগত মই জড়িত হৈছোঁ, আৰু এটা কথা ক'ব বিচাৰিছোঁ, এইবাৰ যেনেকৈ মীৰাবাই বাস্তৱধৰ্মী নাটক এখনৰ দ্বাৰা গোটেই সমগ্ৰ অসমতে এটা মানে ভাল মেছেজ এটা দিয়াৰ প্ৰয়াস কৰা গৈছে বা ইতিমধ্যে হৈছে, অহা বছৰ অভিজিৎ ভট্টাচাৰ্যৰ এখন নাটক আছে মহিয়সী, সেইখনতো আমি তেনেকুৱা এটা প্ৰচেষ্টা চলিছোঁ, যাক জাকজমকতা নাথাকে কিন্তু খুব সুন্দৰ এটা মেছেজ, যিটো মেছেজৰ দ্বাৰা সমাজ এখন সংস্কাৰ কৰিব পৰা যায়। নিশ্চয় চাব, আপোনাৰ মহিয়সী নাটকখন আচলতে চাব, মহিয়সী বোলাৰ লগে লগে ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াৰ নামটো আমাৰ মনলৈ আহিছে, সুন্দৰ নাম মহিয়সী। আপুনি চিনেমাটো ক'ত থাকিব অহা বছৰ? মই বৃন্দাবন থিয়েটাৰত থাকিম, বৃন্দাবন। গতিকে ইতিমধ্যে আমি যদি চাওঁ, প্ৰায় 300ৰো অধিক নাট্য দল অসমত আহিছে, তাতকৈও বেছি আহিছে, 442 বুলি ক'লে, গতিকে আমাৰ অজস্র নাট্য দল আহিছে, আমি সকলো নাট্য দলৰ পৰা এটাই আশা কৰিম আচলতে, সমাজ জীৱনৰ পৰিৱৰ্তন হোৱাকৈ তেওঁলোকৰ বাৰ্তা প্ৰেৰণ কৰক, আৰু নাট্যকাৰসকলক আমি যিবিলাক
প্ৰযোজক আছে, তেখেতসকলে নাট্যকাৰ জন্ম দিয়ক আৰু একঘেয়ামী নাট্যকাৰ। আমি যদি এজন নাট্যকাৰৰ নাটক এখনকৈ এজন নাট্যকাৰকৈ যদি আমি তিনিও নিশা উপস্থাপন কৰোঁ, নিশ্চয় ৰুচিভংগ হ'ব পাৰে মানুহৰ। গতিকে আমি নতুন নতুন যিসকল নাট্যকাৰ আছে তেখেতসকলৰ নাটকো আমি যাতে আমাৰ এই নাট্য জগতৰ মঞ্চৰ জৰিয়তে তেওঁলোক উপস্থাপন হয়, তেওঁলোকৰ পৰিচয় হয়, আমি সেইটো আশা কৰিম আমাৰ অনুষ্ঠানৰ পৰা। আৰু পাছত মই এটা কথা ভাবোঁ যে আপোনালোকে এগৰাকী তাৰকা শিল্পী সমাজত বহি আছে, গতিকে নাটক যেতিয়া আপোনালোকে কৰে, নাটকৰ মাজত যেতিয়া সোমাই থাকে, নাটক আৰু ব্যক্তিগত জীৱন কেতিয়াবা আপোনালোকৰ তেওঁলোকে লাগে নেকি যে আমি জীৱন এটা জীৱনটো এটা নাটক জীৱনটোতো নাটকেই হয়, আপোনালোকে এটা এটা কেৰেক্টাৰ প্লে' কৰি আছে, কিন্তু আমি ডাবল কেৰেক্টাৰ কৰি আছোঁ। আমি জীৱনত যিখন কেৰেক্টাৰ প্লে' কৰিছোঁ তাৰ ওপৰত আমি ষ্টেজতো কৰি আছোঁ, তেনেকুৱা এটা কৰি আছোঁ। কিন্তু নাটক কৰি থকাৰ সময়ত কিন্তু আমাৰ ব্যক্তিগত কোনো ধৰণৰ আমি নানো। আৰু এটা কথা মই এইটো ক'ব বিচাৰিছোঁ, মই যেতিয়া ষ্টেজত কান্দো বা হাঁহো সেই কেৰেক্টাৰটো হয়, সেই কান্দো বা হাঁহো প্ৰাঞ্জনা হৈ পেলাই মই নকৰোঁ। আৰু গতিকে মই তৰালী শৰ্মা বায়েও কৈছিলে যে প্ৰাঞ্জনা তুমি ঘপককৈ কেনেকৈ কান্দি দিব পাৰা, তোমাৰ বাস্তৱ কিবা কথা মনত পেলাই দিয়া নেকি। মই বাস্তৱ কথা মনত পেলাই মই কান্দো নাহিবই, মই কান্দো কোবালী হয়, কান্দো মীৰাবাই হয়, কান্দো। মোৰ অলপমান বেলেগ বেলেগ মানে কি, মই এনেকুৱা কিছুমান কেৰেক্টাৰ কৰিছোঁ যিবিলাক মোৰ ৰিয়েল লাইফৰ ৰিলেটেড, এটা যিটো ষ্ট্ৰাগলিং লাইফ যিটো আছে গুৱাহাটীত, ধৰক এটকাৰ কাৰণে হাহাকাৰ বা এটা বন খাই থাকোঁ, পানী খাই থাকোঁ, এইবিলাক বহুত এটা পাৰ কৰিছোঁ। পৰাক্ৰমা অভিনেতা মই এনেকৈ তেতিয়া মানে কিছুমান কথা এনেকুৱা কিছুমান চিন মোৰ আহে নাটকত আহি যায়, আহিব তেহেঁতৰ সেইটো ৰিলেট হৈ যায়, তেতিয়া এনেকৈ আপোনালোকৰ যদি আমি এটা প্ৰশ্ন কৰোঁ শেষলৈকে, এটা আপোনালোকৰ জৰিয়তে যদি এটা মেছেজ আমি বাৰ্তা দিব বিচাৰোঁ, যিসকল নতুন প্ৰজন্ম উঠি আহিছে অভিনয় জগতত, এই যে প্ৰথমেই আমি আলোচনা কৰিছিলোঁ যে শৈলীগতভাৱে অভিনয় নকৰাৰ কাৰণে তেওঁলোক হেৰাই গৈছে, তেখেতসকললৈ আপোনালোকৰ আহ্বানটো কি হ'ব? মই প্ৰথমতে কওঁ, শৈলীগত অভিনয় বুলি মানে অভিনয়ৰ অভিনয় এটা শৈলীগত বুলি ক'বলৈ গ'লে ট্ৰেইনিঙৰ কথা কৈছোঁ, ট্ৰেইনিংটো আৰু তাৰমানে কি জানেনে, বাইদেউ কোৱা কথাটো যে আগ্ৰহ আৰু সাধনা থাকে, থাকিব ইচ্ছা থাকে, শ্ৰদ্ধা থাকে, আপুনি নজনা মানুহ এটা শিকিব পাৰে, তাৰ কাৰণে আপুনি কোনো ইনষ্টিটিউটত গৈ থিয় কেনেকৈ হয় ডাইলগ ক'ব লাগে সেইটো টিচাৰে শিকি দিয়াতকৈ এখন ইনষ্টিটিউটকে শিকাতছে, গতিকে মঞ্চখনেই তেওঁ শিকাৰ, তেওঁ কৰিষ্টই একো একোজন টিচাৰ হৈ আহিব পাৰে। যদি শিকোঁ বুলি ভাবে, আজি মই বাইদেউৰ লগত অভিনয় কৰিছোঁ, বাইদেউৰ পৰা মই শিকিছোঁ, হয়তো বাইদেউ কোনোবা কিবা শিকিছে, বা মোৰ লগত কৰি দীপজ্যোতিহঁত আছে, সিহঁতৰ পৰা মই শিকিছোঁ। এতিয়া মই যদি ভাবোঁ যে মই কৰাটোৱে শুদ্ধ, নহয় না, মই নিশিকোঁ, মই সেইটো আপুনি ইনষ্টিটিউটত কৰিলেও শিকবই হ'ব, ষ্টেজত কৰিলেও শিকবই, সাধনা লাগিব মুঠতে, আপুনি নিশ্চয় সাধনা লাগিব, সাধনাটো লাগিব, আপুনি ইচ্ছাটো লাগিব, আগ্ৰহ নিশ্চয় নিশ্চয়। প্ৰিয় দৰ্শক, মাজত এটা কথা লাগি যায় যে আপুনি ভগৱানৰ মাজত আপোনালোক ইমান জনপ্ৰিয় যে আচলতে অসমৰ প্ৰতিজন মানুহে আপোনালোকক চাব বিচাৰে, আপোনালোকৰ অভিনয় বা ওচৰত লগ পাব খোজে, এটা সম্ভৱ নহয়। বহু ক্ষেত্ৰত কি হয় থিয়েটাৰবিলাকত, মাজত সোমাইছোঁ কথাটো, থিয়েটাৰবিলাকৰ যে টিকেটৰ হাৰটো বাঢ়ি গৈছে এতিয়া, সেইটো ক্ষেত্ৰত সেইটো ক্ষেত্ৰত কি কয় আপোনালোকে? আচলতে এইটো বস্তুৰ দাম বাঢ়িছে, টিকেটৰ হাৰো বাঢ়ি গৈছে, সেইটো কাৰণে ঠিক আছে। কথাটো এনে যদি আমি সাধাৰণভাৱে চাওঁ, বস্তুৰ দাম বাঢ়িছে, টিকটৰ দাম বাঢ়িছে, কিন্তু আচলতে আমাৰ আৱাহ সমিতি গাত লাগিব, গ্ৰাম্যাঞ্চলত মানে থিয়েটাৰখন আহ্বান কৰোঁতে আমাৰ কিমান কষ্ট হয় সেইটো কিন্তু অভিনেতা অভিনেত্ৰী বা থিয়েটাৰ কৰ্তৃপক্ষ অলপমান মানে বুজি চালে হয়তো পৰৱৰ্তী দিনত নাটকৰ যিটো সংস্কৃতি সেইটো গ্ৰাম্যাঞ্চলত জীয়াই থাকিব, নহ'লে কিন্তু মানে আমি বহু আলোচনা কৰিলোঁ, সুখ দুখৰ কথা পাতিলোঁ, হাঁহি কান্দোনৰ কথা পাতিলোঁ, আমি সময়খিনি ধৰি ৰাখিব বিচাৰিছোঁ প্ৰিয় দৰ্শক। আচলতে আমি অনুষ্ঠানটো একেবাৰে চমুকৈ আলোচনা আগবঢ়ালোঁ আৰু কম সময়ৰ ভিতৰত আমি আলোচনাটো সমাপ্ত কৰিব লাগিব, কিয়নো আমাৰ নাটক চাবৰ কাৰণে মানুহে ইতিমধ্যে অপেক্ষা কৰি আছে। গতিকে আমি আমাৰ সৈতে আহ্বায়ক সমিতিৰ ব্যক্তিগৰাকী থাকিল, সাংবাদিকগৰাকী থাকিল আৰু অভিনেতা দুগৰাকী থাকিল, বিশিষ্ট তাৰকা শিল্পী দুগৰাকী। গতিকে আমি সকলোকে ধন্যবাদ জনাই আমি আজিৰ অনুষ্ঠান ইমানতে সামৰিব বিচাৰিম। আপোনালোকে চাই থাকিব আমাৰ ইউটিউব চেনেল টুডে লাইভ।